নর্থ ইস্ট ছাত্র সন্থা চমুকৈ নেচৰ উদ্যোগ আর সদৌ ছাত্র সন্থার আহ্বানত কেবর বিরুদ্ধে উত্তর পূর্বাঞ্চল বন্ধর প্রভাব পশ্চিম বরপেটাত সর্বাত্মক। নাগরিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলর দাবিত উত্তর পূর্বাঞ্চল ছাত্র সন্থা চমুকৈ নেচৰ উদ্যোগ আর সদৌ ছাত্র সন্থার আহ্বানত ঘোষণা উত্তর পূর্বাঞ্চলের বন্ধর প্রভাব পশ্চিম বরপেটাত সর্বাত্মক। মঙ্গলবাৰে বৰপেটা জিলাৰ জনিয়া সমষ্টিৰ অন্তৰ্গত কলগাছিয়া, জনিয়া, বালিকুৰি, গুনিয়ালগুৰি, লাংলা, জনতা, কাদং, মেধি তাৰিকে ধৰি সমগ্ৰ পশ্চিম বৰপেটাতে বন্ধৰ প্ৰভাৱ সৰ্বাত্মক। বন্ধৰ দিনে জনিয়া সমষ্টিৰ বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে চৰকাৰৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দিয়াৰ পৰিলক্ষিত হয়। জনতা বজাৰ, বামুণটাৰী, বালিকুৰি আদি ঠাইত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী অমিত শ্বাহ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিকৃতি দাহ কৰি বন্ধৰ সমৰ্থকসকলে প্ৰতিবাদ সাব্যস্ত কৰে। অন্যহাতে জনিয়াৰ সাপ্তাহিক বজাৰ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে, কেব কোনো পৰ্যায়ে মানি লোৱা নহ'ব বুলি বন্ধৰ সমৰ্থকসকলে সংবাদ মাধ্যমক জনাইছে। চাওক, নৰেন্দ্ৰ মোদী চৰকাৰে যি সাম্প্ৰদায়িক কেব আনি আছে, এই কেব অহাৰ লগে লগে ভাৰতবৰ্ষত এটা আইন শৃংখলা পরিস্থিতির সৃষ্টি হব, লগে লগে অসমৰ সাহিত্য সংস্কৃতি বিরাট বিপদৰ সম্মুখীন হব, অসমৰ অসমীয়া সাহিত্যৰ প্ৰতি, অসমীয়া সংস্কৃতিৰ প্ৰতি দায়িত্বহীন, দায়িত্বজ্ঞানহীন থকা ৰাজ্যৰ বিজেপি চৰকাৰখনে যিজন মানুহক আমি সৰ্বানন্দ সোণোৱালক আমি যি জাতীয় নায়ক বুলি অভিহিত কৰিছিলোঁ, সেই জাতীয় নায়কে আজি জাতীয় খলনায়কত পৰিণত হৈছে। আজি সৰ্বানন্দ সোণোৱাল নিমাতি কইনা, তেওঁ অমিত শ্বাহৰ আগত একো কথা কেবৰ বিৰুদ্ধে ক'ব পৰা নাই। আমি বামুণটাৰী অঞ্চলৰ পৰা সকীয়াই দিছোঁ অমিত শ্বাহক আৰু ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক। আমি একেমুখে কৈ দিছোঁ যে কেব আহিলে ভাৰতবৰ্ষৰ পৰিস্থিতি ভয়াৱহ হ'ব, অসমৰ পৰিস্থিতি ভয়াৱহ হ'ব। আমি কোনো বাঙালী বিদ্ৰোহী নহয়, আমি কোনো জাতি ধৰ্মৰ প্ৰতি বিদ্ৰোহী নহয়, কিন্তু ভাৰতবৰ্ষত কোনো সাম্প্ৰদায়িক আইন আমি প্ৰণয়ন, আমি কেব নামানো। শেষ কথা আমাৰ হ'ল, আমি কেব নামানো, কিয়নো এইটো সাম্প্ৰদায়িক আৰু ধৰ্মৰ ভিত্তিত এইটো বিভাজন কৰিব বিচাৰিছে বিজেপি চৰকাৰে। গতিকে আমি এই কেবৰ বিৰোধিতা কৰিছোঁ। আজি সমগ্ৰ অসম জাগিছে, সমগ্ৰ অসমত জুই জ্বলিছে, আমি ইয়াত তীব্ৰ বিৰোধিতা কৰিছোঁ। বিজেপি চৰকাৰক আমি সকীয়াই দিব বিচাৰিছোঁ। এই যি জাতিদংশী নাগৰিকত্ব সংশোধনী বিধেয়ক আমাৰ মাজত আনিব বিচাৰিছে, এইটো আমি আমাৰ শৰীৰত এক বিন্দু তেজ থকালৈকে আমি এইটো নামানো, আমি নামানো, শেষ কথা আমি নামানো। আজি আমার প্রথম কথা হল, আমি বরপেটা জেলার বালুগুড়ি বৃহত্তর অঞ্চলত আমি সমগ্র রায় জাগিছ, কেব আমার নালাগে, কেব আমি অপোজ করছো। তথাপি বাংলাদেশের দালাল হিমন্ত, সর্বানন্দ সোণোৱাল বিশ্বাসঘাতক, ই জাতির নায়ক নয়, সেজন খলনায়ক হয়, অসমৰ জাতি বেটিৰ কাৰণে সি ভোট লৈছিল, কিন্তু তেওঁ জাতি মাটি সি ৰক্ষা কৰা নাই, সি ধ্বংসত পেলাই দিছে। আমি কেব অপোজ কৰিছোঁ, কেব আমি নামানো। সমগ্ৰ ৰাইজ জাগিছে, অসম জাগিছে, দেশবাসী জাগিছে। তাৰপিছত আমাৰ কথা হ'ল, আমি হুঁচিয়াৰ কৰি দিছোঁ, ইয়াতকৈ আমাৰ ভয়াৱহ পৰিণতি হ'ব, ইয়াতকৈ আমি আৰু জংগী আন্দোলন চলাই যাম, এইটোৱে আমাৰ কথা। সৰ্বানন্দ হুঁচিয়াৰ, হিমন্ত হুঁচিয়াৰ, এটা কথা আছিল, আকৌ যদি শৰাইঘাটৰ ৰণলৈ যাব লাগে, হে ডেকা বন্ধুহঁত, তোমালোকে ওলাই আহিবা, তোমালোকে ওলাই আহিবা। আজি আমাৰ শ্বহীদ দিৱস আছে, আজি আমাৰ 855গৰাকী শ্বহীদৰ জন্ম মৃত্যুবাৰ্ষিকী আছে। আমি আজি সেই শ্বহীদৰ তেজৰ কেঁচা তেজ সিহঁতে এখন একত্ৰবাদ ষড়যন্ত্ৰ কৰি উহি উহি খাই আছে, সিহঁতে এখন একত্ৰবাদ চলাই আছে। এই কেব আমি নামানো, এই কেবৰ আমি বিৰোধিতা কৰিছোঁ, আমি সমগ্ৰ অঞ্চলবাসী আমি বিৰোধিতা কৰিছোঁ। বন্ধৰ প্ৰভাৱ পৰিছে নেকি?
আজি আমাৰ ইয়াত বন্ধৰ প্ৰভাৱ পৰিছে। আমি সকলো আমাৰ ভালুকপুং অঞ্চলতো আমি বন্ধ দিছোঁ। গোটেই আমাৰ গোটেই মানুহে বন্ধ মানিছে, কিয়নো আমি সকলো অসমীয়া, আমি গৌৰৱ কৰিম, আমি অসমীয়া, আমি খিলঞ্জ ভূমি পুত্ৰ, এইখন অসমত আমি জন্ম লৈছোঁ, কিয় আমি বন্ধ নামানিম, আমি সকলোৱে বন্ধ মানিছোঁ। জয় অসম। কলগছৰ পৰা জাভেদ আলী, অসম টুডে।